জন্তুবোৰে পোৱা সমস্যাসমূহৰ উত্থাপন আৰু ইয়াৰ সমাধানৰ ৰাস্তা বিচাৰিম। এতিয়া মই সভা চলাই নিয়াৰ বাবে বনৰ জ্যেষ্ঠ গণ্য মান্য জগন্য কিবা বোলে স্বনামধন্য ম ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। বনৰ জ্যেষ্ঠজন হিচাপে মই এই সভাৰ সভাপতিৰ দায়িত্ব গ্ৰহণ কৰিলোঁ। এই গৰ্ভাৰ্য কথাটো হয় এই বৰ চিন্তাৰ বিষয় হৈ পৰিছে হে। চাওক পানী অকণমান দিবাচোন। হেৰে মূৰ্খ হয়, এই কি সভা পাতিছ হে? এইপিনে আকৌ মহাজনক আসন দিয়া নাই, সভা পাতিবলৈ আহিছ? বাৰু বাৰু অকণমান বিচি গেছোঁ। এই বতৰটো বৰ ঘুমা হোৱাৰ বাবে নেকি এই প্ৰেচাৰটো বৰ হাই হৈছে হে। আৰু জানাই নহয় এই জ্বৰ কাহ চৰ্দিবিলাকতো আছেই। মহাৰাজ, বিষয়টো মানে আমাৰ সমস্যা জ্বৰ কাহ নহয়, মানুহে। অ' চৰি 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 চৰি, এই মোৰ জানা এই পাহৰা বেমাৰটো আছেই নহয়। এই বাৰু যি নহওক, মানুহৰ নিজৰ স্বাৰ্থ এইটোৰ বাবে আমি জন্তুবোৰে বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে। মহাৰাজ, সমস্যাৰ বিৱৰণখিনি আগবঢ়াওক। চুপ, মাজতে মাত পাতিবলৈ আহ, ডাঙৰ কথাত মাত পাত। সুন্দৰ, তই কোন? গৰু পোৱালি? মহাৰাজ, বৃদ্ধ হোৱাৰ বাবে আপোনাৰ চকুযোৰো কাম নকৰা হৈছে। মই পোৱালি নহয় নহয় মহাৰাজ, ছয়জনী পোৱালিৰ মাকহে, মই কাজনী মহাৰাজ। দুখ পালোঁ মহাৰাজ, সিদিনা গছৰ তলত আপুনি ইমান মৰমেৰে আৰু আজি কাজলী। মই মানে সঁচাই দেই, বেয়া নাপাবা কাজলী, মই চকুযোৰ সঁচাই পাৱাৰ গ'ল, চৰি মাই ডিয়াৰ। সকলোৰে নিজৰ নিজৰ সমস্যাবোৰ নিজ নিজ মুখৰে পোৱা যাওক। বাৰু তোমালোকে আৰম্ভ কৰা, মই টুকি যাম। মহাৰাজ, এই সমস্যা সমস্যাবোৰ বাদ দিয়াকে যাব লাগে। বাৰু যি কি নহওক, গৰভাই তোমাৰ সমস্যাবোৰ কোৱাচোন। মহাৰাজ, অতি দুখৰ বিষয়, আমি গৰ্ভৰ অস্তিত্ব দিনক দিনে নাইকিয়া হৈ যাব ধৰিছে, প্ৰতিদিনে মনত ভয়ংকাৰ উৎপত্তি হ'ব ধৰিছে। মানুহৰ ভয়ত প্ৰত্যেক সময়তে বুকুখনে সকলোৰে কম্পিত হৈ থাকে, তেতিয়া কাৰ গা গুলিৰে থকা সৰকা হৈ যায়। এই সকলোবোৰ হৈছে আমাৰ মূৰত থকা অভিয়ান স্বৰূপেই ফলগতৰ বাবে ঘৃণা আহি গৈছে এই খৰ্গটোৰ প্ৰতি। নাপায় গৰ্ভাই, এই খৰ্গটোক ঘৃণা নকৰিবা, ইয়াৰ বাবে এই গোটেই বিশ্বত তুমি আজি খ্যাতি পাইছা। কিন্তু আচ্ছা বুজিছোঁ, অতি দুখ লগা বিষয়। এই বাৰু যি কি নহওক, বাকীবোৰৰো সমস্যাবোৰ উত্থাপন কৰাচোন। মহাৰাজ, সকলোৰে বাৰু সমস্যাবোৰ বাৰু বুজিছোঁ, একেদম কুকুৰ মেকুৰীৰ দৰে
মানুহ আমাতকৈ বহু গুণে আগবঢ়া, যাৰ কাৰণে শ্ৰেষ্ঠ জীৱন নাম পাইছে। আমি কেৱল এটা কামেই কৰিব পাৰিম, আৰু সেইটো হৈছে অনুৰোধ। সেই পৰ্যটকজনে আমাৰ কাৰণে কৰা অনুৰোধৰ দৰে আমিও কেৱল কৰজনে প্ৰাৰ্থনাই কৰিব পাৰিম। তেওঁ কৈছিল মানুহে দিনক দিনে ইমানে আগবাঢ়ি গৈছে যে সকলো পৃথিৱীৰ সকলো জীৱ জন্তু মানুহৰ ইচ্ছাৰা, আমি মই ক'ব বিচাৰিছে মানুহৰ হাতত মুঠিত চলিব বিচাৰিছে। মানুহে জীৱ জন্তুবোৰক নিজৰ মতে উঠা বহা কৰিব বিচাৰিছে। হয় আমি মানুহ, আমাকতো হয় জীৱ শ্ৰেষ্ঠ বুলি, কিন্তু পাৰিছোঁ জনাব আমি আমাৰ শ্ৰেষ্ঠত্ব পৰিচয় দিব। ইয়াতে দেখিলোঁ আমি আপোনালোকৰ মাজলৈ আহোঁ, এশিঙীয়া গড় চাবলৈ আহোঁ, এশিঙীয়া গড় চাবলৈ আমি বহুত দূৰৰ পৰা আপোনালোকৰ মাজলৈ আহোঁ, তাক লৈ আপোনালোকে গৰ্ব কৰে, এশিঙীয়া গড়ক লৈ গৰ্ব কৰে, কিন্তু আপোনালোকৰ নিজৰ ঠাইতে এশিঙীয়া গড় সুৰক্ষিত নহয়, সংৰক্ষিত নহয়। গতিকে হে ৰাইজ, মই আপোনালোকক কৰা দূৰে প্ৰাৰ্থনা কৰিছোঁ, এইবোৰ আপোনালোকৰ সম্পদ, এইবোৰ আমাৰ সম্পদ, এই সম্পদটো ধ্বংস হৈ যাবলৈ নিদিব, সংৰক্ষণ কৰক। হে মানৱ শ্ৰেষ্ঠ জীৱ, কৰিছো প্ৰাৰ্থনা, আমি সমাজ নিবাস জীৱ, মাগিছো ভিক্ষা প্ৰাণৰ, ধ্বংস নকৰিবা তোমাৰ মান, এশিঙীয়া গড় অসমৰ প্ৰাণ, জীয়াই তোলা অসমৰ মান, দিয়া দিয়া শ্ৰেষ্ঠত্বৰ প্ৰমাণ।